Hello friends, welcome back to our channel Recipes and Living. আজি আপোনালোকৰ বাবে এটা বহুত ধুনিয়া আচাৰৰ ৰেচিপি লৈ আহিছো আৰু এয়া আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল হয়। হেয়া হৈছে কেঁচা হালধিৰ আচাৰ আৰু এয়া এবছৰ পৰ্যন্ত ভালেও থাকিব। তেতিয়াহলে দেৰি নকৰো, ভিডিও ষ্টাৰ্ট কৰো বলক। কেঁচা হালধিখিনি ভালদৰে ধুই লৈছো আৰু তাৰ পিছত ইখিনি বাকলি গুচাই লৈছো। কেঁচা হালধি কিনুতে সদায় কম গাঠি থকা লব, তেতিয়া আপোনাৰ বাকলি গুচাওতে সুবিধা হ'ব। আৰু এইখিনি গুচাই উঠি অলপ দেৰি ৰদত বা ফেনৰ তলত অলপ শুকাব দিব, যাতে ইয়াত অলপো পানী নাথাকে। আৰু পানীখিনি 1 ঘণ্টামান পিছত ভালদৰে শুকুৱাৰ পিছত আমি ৰুকি ল'ব লাগিব। এই সৰু সৰু কথাবিলাক যদি আমি মন দিও, তেতিয়া আমাৰ আচাৰ এবছৰলৈও ভালে থাকিব। তাৰ পিছত এখন সালাড কাটাৰ লৈ লৈছো, যিটো মোটা অংশ সেইটো ফালেদি আমি ৰুকি ল'ব লাগিব আৰু সৰু সৰু টুকুৰাবিলাক কাটি কাটি দি দিছো। ইয়াৰে জোখটো মই আপোনালোকক পিছত কৈ আছো। মোৰ হাতখনো হালধীয়া হৈ গৈছে, একো নহয়। এতিয়া আমি কৈ দিছো জোখটো। যিটো ৰুকি লৈছো, সেই ৰুকি লোৱা হালধি জোখ কৰোঁতে 3 কাপ হৈছে আৰু এতিয়া সেই অনুপাতে আমি তেল দিব লাগিব। এতিয়া 1 কাপ সৰিয়হৰ তেল দিছো, গৰম হ'বৰ কাৰণে দি দিছো। হাতেদি যেতিয়া গৰম গৰম ভাপটো আহিব, তেতিয়া গম পাব আপোনাৰ তাতে কেঁচা যিখিনি আমি ৰুকি থৈছিলো সেই হালধিখিনি দিবৰ হৈছে। আৰু সেইখিনি দি উঠি 5 মিনিট হাই ফ্লেমত কন্টিনিউয়াস লাৰি থাকিব আৰু লাৰি লাৰি আমি ভাজি থাকিব লাগিব। কেঁচা হালধিৰ উপকাৰিতা সম্পৰ্কে সকলোৱে জানে, কিন্তু সদায় সদায় কেঁচা হালধিৰ বাকলি গুচাই আমাৰ বনোৱা নহয়। গতিকে যদি এই ধৰণে আচাৰ বনাই থৈ দিয়া যায়, তেতিয়া সদায় অলপ অলপ কেঁচা হালধিৰ আচাৰ খালে আমাৰ স্বাস্থ্যও ভালে থাকিব, আমাৰ এলাহো নালাগিব বনাবৰ কাৰণে, হয়নে? আৰু এয়া 5 মিনিট আমি হাই ফ্লেমত ভজাৰ পিছত এয়া দেখিছে তেলটো সেপাৰেট হৈ গৈছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি থৈ দিছো, কিন্তু অলপ দেৰি আমি লাৰি থাকিব লাগিব, কাৰণ কেৰাহীটো আমাৰ বহুত গৰম আছে, নহলে তলিত লাগি ধৰিব পাৰে তলৰখিনি। গতিকে এইখিনি 5 মিনিট মান আমি লাৰি থাকিব লাগিব। আৰু এইখিনি কেতিয়াও ঢাকি পিনে ঠাণ্ডা নকৰিব, তেতিয়া আকৌ ভাপটো লাগি পানী ওলাই আহিব। যিকোনো আচাৰ বনালে হেনেকে ঢাকি কেতিয়াও নথব, এনেকেই থৈ দিব, নতেবা কটন কাপোৰ এখন দি থৈ দিব। ইয়াতে আমচুৰ পাউডাৰ 1 চামুচ দিছো। এয়া আচাৰৰ মছলা 1/3 কাপ দি দিছো। এই আচাৰৰ মছলা কেনেকে বনাইছো মই আপোনালোকক কৈ আছো বাৰু। এইখিনি মছলা আগেই বনাই থব, মই বাৰু এতিয়া আপোনালোকক দেখুৱাই দিছো। মিঠি, কালজিৰা, আজৱাইন, জিৰা, ধনিয়া। ইয়াৰ জোখটো মই ডেসক্ৰিপশন বক্সত দি দিম, কোনটো কিমান পৰিমাণে লৈছো। আপোনালোকে অলপ কম বেছি কৰিব পাৰে। আৰু বগা সৰিয়হ ডাঙৰ চামুচেৰে 2 চামুচ আৰু চফ ডাঙৰ চামুচেৰে 1 চামুচ দিছো। আৰু এইখিনি 2-3 মিনিট লো ফ্লেমত কন্টিনিউয়াস লাৰি পিনে আমি ভাজি ল'ব লাগিব, যেতিয়ালৈ ইয়াৰ এটা ধুনীয়া স্মেল নোলায়। আৰু তাৰ পিছত এইখিনি ঠাণ্ডা হোৱাৰ পিছত এইখিনি মিক্সিত গুড়া কৰি লৈছো, একেবাৰে পাউডাৰ ফৰ্মত কৰি লৈছো। কিছুমানে অলপ আধা গুড়া কৰিও ভাল পায়, সেইটোও কৰিব পাৰে। এইটো ক্লিপ মোৰ অলপ মিছ হৈ গ'ল, সেইকাৰণে আপোনালোকক ড্ৰাই ৰোষ্ট কৰাটো দেখুৱাব নোৱাৰিলো, তাৰ বাবে ক্ষমা বিচাৰিছো। আৰু এইখিনি গুড়া হৈ গৈছে। ইয়াৰে 1/3 কাপ আমি আচাৰৰ মছলা 1/3 কাপ এতিয়া হালধিৰ আচাৰত দি দিছো। আৰু লগতে সোৱাদ অনুসৰি নিমখ দিছো। নিমখ ডাঙৰ চামুচে 1 চামুচ দিছো আৰু অলপমান দি দিছো। টেষ্ট কৰি চাব, সেই অনুপাতে নিমখ দিব। আৰু আচাৰখিনি যাতে বহুত দিনলৈ ভালে থাকে, তাৰ বাবে 1 চামুচ ডাঙৰ চামুচে ভিনেগাৰ দি দিছো। আৰু গুড় ডাঙৰ চামুচে 1 চামুচ দিছো। এয়া অপচনেল হয়, যদি অলপমান টেঙা মিঠাটো ভাল পায় তেতিয়াহলে দিব পাৰে। বৰ বেছি মিঠা হৈ নাযায়, কিন্তু এটা টেষ্ট আনে যদি অলপমান গুড় দি দিওঁ। এয়া অপচনেল হয়, দিলে দিব পাৰে। আৰু এতিয়া এইখিনি একেবাৰে ভালদৰে মিক্স কৰি একেবাৰে ঠাণ্ডা হ'বলৈ দিব। একেবাৰে যেতিয়া ঠাণ্ডা হৈ যাব, তেতিয়া এটা কাঁচৰ বটল ভালদৰে ৰদত শুকাই ল'ব ধুই পিনে, আৰু তাৰ পিছত আচাৰখিনি থৈ দিব।
আৰু দুদিনমান ৰ'দত দিব এসপ্তাহ পিছত এই আচাৰ আপোনালোকে খাব পৰা হৈ যাব হালধিৰ আচাৰৰ ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেনেহ'লে এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে থেংক ইউ লাইক এটা দি দিব আজিলৈ আহোঁ বাই বাই